নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ 2023 আৰু 2024 বৰ্ষৰ বাজেটত ঘোষণা কৰা পাঁচটাকৈ ভাল খবৰৰ ওপৰত আজিৰ ভিডিঅ'টো। তো বন্ধু বান্ধৱীসকল, পাঁচোটা খবৰেই আপোনালোকৰ কাৰণে বহুতেই ভাল, তো সেইকাৰণে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ একেবাৰেই নাপাহৰিব। তো মই শ্ৰী প্ৰাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ প্ৰথমটো ভাল খবৰৰ ফালে। প্ৰথমটো ভাল খবৰৰ কথা কোৱাৰ আগতে প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব, আৰু চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। তো ফেব্ৰুৱাৰী মাহৰ প্ৰথমতেই ঘোষণা কৰা বাজেটৰ প্ৰথমটো ভাল খবৰ হৈছে পান কাৰ্ডৰ লগত জড়িত। তো পান কাৰ্ডক এতিয়াৰে পৰা পৰিচয় পত্ৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰিব বুলি জনাইছে যোৱাকালিৰ ঘোষণা কৰা বাজেটত। যোৱাকালি নহয়, একচুৱেলি 2023 আৰু 2024 বাজেটত ঘোষণা কৰা অনুসৰি এতিয়াৰে পৰা পান কাৰ্ডক আটাইতকৈ বেছি গুৰুত্ব প্ৰদান কৰিব, আৰু লগতে আপোনালোকে যিকোনো ধৰণৰ বিত্তীয় লেনদেনত পান কাৰ্ডক আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব বুলি জনাইছে। তো আপোনাৰ পান কাৰ্ড আছেনে নাই কমেণ্ট এটা কৰি জনাবলৈ কিন্তু একেবাৰেই নাপাহৰিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো ঘোষণা কৰা ভাল খবৰৰ ফালে। 2023 আৰু 2024 বাজেটত ঘোষণা অনুসৰি এইবাৰ হেনো কিছুমান বস্তুৰ দাম কমিব। প্ৰথমতে হৈ গ'ল মোবাইল ফোন। যিবোৰ মোবাইল ফোন নেকি আমাৰ ভাৰততে মেনুফেকচাৰ হয়, এছেম্বল কৰাটো নহয় আকৌ, মানে যিবিলাক মোবাইল নেকি সব বস্তু আমাৰ ভাৰতবৰ্ষতে মেনুফেকচাৰ হয়, সেইবিলাক বস্তুৰ দামটো চৰকাৰে কমাই দিব বুলি কৈছে। ধৰি লওক ৰিয়েলমিৰ এটা মোবাইল চাইনাৰ পৰা ইম্পৰ্ট কৰি আনিলে যদি সেইটো মোবাইলৰ দাম 12,000 পৰে, তেন্তে আমাৰ ভাৰততে যদি সেই মোবাইলটো মেনুফেকচাৰ কৰে তেনেহ'লে 10,000 টকাতে ৰিয়েলমিয়ে দিব পাৰিব। তো বস্তুবিলাকৰ দাম কমাই দিব, মানে ভাৰততে বনোৱা বস্তুবিলাকৰ দাম। দ্বিতীয়তে হৈ গ'ল কেমেৰাৰ লেন্স। তিনি নম্বৰতে হৈ গ'ল চাইকেল। চাৰি নম্বৰতে হৈ গ'ল খেলা সামগ্ৰী। পাঁচ নম্বৰত হৈ গ'ল ইলেক্ট্ৰনিক বাহন, আৰু ছয় নম্বৰত হৈ গ'ল টেলিভিছন, মানে টিভি। তো এইবিলাক সামগ্ৰীৰ দামবিলাক কমিব বুলি জনাইছে 2023 আৰু 2024 চনৰ বাজেট। ইয়াৰ পাছৰ ঘোষণা কৰা ভাল খবৰটো ওলাইছে আকৌ মহিলাসকলৰ বাবে। মহিলাসকলক জানেই আজিকালি বেছিকৈ গুৰুত্ব প্ৰদান কৰে চৰকাৰে, কাৰণ বিত্তমন্ত্ৰীও মহিলা নহয় জানো, বিশেষকৈ মহিলাক বেছিকৈ গুৰুত্ব দিয়ে। অলপ ধেমালি কৰিছোঁ দেই। তো বন্ধু বান্ধৱীসকল, তিনি নম্বৰটো যিটো নেকি ভাল খবৰ ঘোষণা কৰিছে সেইটো হৈছে মহিলাসকলৰ কাৰণে এখন আঁচনি তৈয়াৰ কৰি উলিয়াইছে। তো যিখন আঁচনিৰ জৰিয়তে আপোনালোকে 2,00,000 টকা পৰ্যন্ত পইচা জমা কৰি ৰাখিব পাৰে, আৰু যদি আপোনালোকে পইচা জমা কৰি ৰাখে তেনেহ'লে আপোনালোকক 7.5% ইণ্টাৰেষ্ট প্ৰদান কৰিব দুবছৰৰ কাৰণে। মানে আপোনালোকে এইটো ফিক্সড ডিপজিট কৰা টাইপৰ হ'ব। এনেই ফিক্সড ডিপজিট কৰিলেনো কিমান ইণ্টাৰেষ্ট পায়? বৰ এটা বেছি ইণ্টাৰেষ্ট নাপায়। কিন্তু আপোনালোকে দুবছৰৰ কাৰণেও যদি ইণ্টাৰেষ্ট ফিক্সড ডিপজিট কৰে তেনেহ'লে 7.5% ইণ্টাৰেষ্ট লাভ কৰিব। ইয়াৰ পাছৰ ভাল খবৰটো হৈছে ডিজি লকাৰৰ ওপৰত খবৰ ওলাইছে। তো চৰকাৰী এটা এপ্লিকেশ্যন আছে যিটোৰ নাম হৈছে ডিজি লকাৰ, যিটো এপ্লিকেশ্যনত আপোনালোকে পান কাৰ্ড, আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, আপোনাৰ সকলোবিলাক ডকুমেণ্ট ষ্ট'ৰ কৰি থ'ব পাৰে। আৰু আপোনালোকক যদি কেতিয়াবা সেই ডকুমেণ্টবিলাকৰ প্ৰয়োজন হয় তেন্তে আপোনালোকে অৰিজিনেল ডকুমেণ্টখন লগত লৈ ফুৰিব নালাগে, সেই ডিজি লকাৰটো যদি দেখাই দিয়ে তেন্তে আপোনাৰ সকলোবিলাক কাম এপ্ৰুভ হৈ যায়। ধৰি লওক আপোনালোকক কোনোবা এজন ট্ৰেফিক পুলিচে ধৰিলে, আপোনালোকক ক'লে যে তোমাৰ বাইকৰ RC দেখুওৱা, আপুনি পকেটত RC লৈ নুফুৰিলেও হ'ব যদিহে আপোনাৰ হাতত ডিজি লকাৰ থাকে। আপুনি যদি কয় যে তোমাৰ ড্ৰাইভিং লাইচেঞ্চখন দেখুওৱা, তো আপোনাৰ হাতত অৰিজিনেল ড্ৰাইভিং লাইচেঞ্চ নাথাকিলেও হ'ব যদিহে আপোনালোকৰ হাতত ডিজি লকাৰ থাকে। কিন্তু কিছুমান কামত ডিজি লকাৰক একচেপ্ট নকৰে। একচেপ্ট কৰিব লাগে কিন্তু তেওঁলোকে কৰিব নিবিচাৰে, বা কিছুমান ট্ৰেফিক পুলিচো থাকে, তো যিবিলাকক যদি আপোনালোকে ডিজি লকাৰ দেখায় তো তেওঁলোকে একচেপ্ট নকৰে, কয় যে আমাক অৰিজিনেল কপিটো লাগিব তেতিয়াহে আমি মান্তি হ'ম। কিন্তু 2023 আৰু 2024 বাজেটত কৈছে যে ডিজি লকাৰক এতিয়াৰে পৰা অধিক প্ৰাধান্য দিয়া হ'ব, আৰু আপোনালোকে যিকোনো কামত ডিজি লকাৰ ব্যৱহাৰ কৰিব পাৰিব এজ এ ডকুমেণ্ট প্ৰুফ হিচাপে বা পৰিচয় পত্ৰ হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। তো আপোনাৰ মোবাইলত ডিজি লকাৰ আছেনে নাই কমেণ্ট এটা কৰিব। একেবাৰে শেষৰটো ভাল খবৰ হৈছে গাড়ী, বাইক, স্কুটি এইবিলাকৰ ওপৰত। তো আপোনালোকে হয়তো নিশ্চয় জানে যে যিকোনো এখন গাড়ী, যিকোনো এখন বাইক, যিকোনো এখন স্কুটি এটা নিৰ্দিষ্ট সময়লৈকেহে চলাব পাৰে চৰকাৰৰ ৰুল অনুসৰি। তো সেই সময়টো পাৰ হৈ যোৱাৰ পাছত না আপোনালোকে সেই বাইকখন কোনোবা এটা জেগাত লৈ যাব পাৰে, কাৰণ ট্ৰেফিক পুলিচে যদি ধৰে তেন্তে আপোনাৰ বাইকখন ওপৰত চালান কাটি দিব, বাইকখনক জব্দ কৰি ল'ব, এনেকুৱা নিয়ম আছে। মানে এটা সময়সীমা থাকে, প্ৰত্যেকবিলাক গাড়ী মটৰৰ কাৰণে বেলেগ বেলেগ হয়। বাইকৰ কাৰণে বেলেগ, স্কুটিৰ কাৰণে বেলেগ, তাৰপিছত গাড়ীৰ কাৰণে বেলেগ, তো চবৰে বেলেগ বেলেগ থাকে। এতিয়া চৰকাৰে কৈছে যে বয়স পাৰ হৈ যোৱা গাড়ী মটৰ চলোৱাৰ ফলত আপোনাৰো প্ৰব্লেম হ'ব ইন ফিউচাৰ গৈ, লগতে জনসাধাৰণৰ প্ৰব্লেম হ'ব। প্ৰব্লেম কেনেকৈ হ'ব? যিবিলাক গাড়ীৰ নেকি বয়স বাঢ়ি গুচি যায় সেইবিলাক গাড়ীয়ে বেছিকৈ প্ৰদূষণ ফেলায়,
আৰু প্ৰদূষণৰ ফলত কি হ'ব, গোটেইখন আৰু বেমাৰ আজাৰ সৃষ্টি হ'ব। বৰ্তমান দিল্লীত কি অৱস্থা আপোনালোকে নিশ্চয় জানে, গোটেইখন প্ৰদূষণেই প্ৰদূষণ, ভালকৈ মাস্ক নিপিন্ধাকৈ আপোনালোকে ঘূৰি ফুৰিব নোৱাৰে। তো সেইকাৰণে কৈছে, যদিহে আপোনালোকৰ ওচৰত পুৰণা গাড়ী মটৰ থাকে, তো সেইবিলাক যদি আপোনালোকে এক্সচেঞ্জ কৰে তেন্তে আপোনালোকক স্পেচিয়েল ডিস্কাউণ্ট প্ৰদান কৰিব। আপুনি বাইক এখন ল'বলৈ যাওঁতে যদি আপোনালোকে 1,00,000 টকা এনেই কিনিব লাগে, তেনেহ'লে পুৰণা গাড়ীখন যদি দিয়ে তেনেহ'লে আপোনালোকক স্পেচিয়েল ডিস্কাউণ্টো দিব, ৰাজসাহাৰ্যও প্ৰদান কৰিব বুলি জনাইছে চৰকাৰৰ ফালৰ পৰা। কিছুমানে আকৌ ক'ব এতিয়া যে মই চৰকাৰক দিয়াতকৈ দেখোঁ বেলেগক ছেকেণ্ড হেণ্ডকৈ বিকি দিব পাৰোঁ। তো যিজনে কিনিব সেইজনেতো ক'ৰবাত চলাব নোৱাৰিব ন, তো সেইকাৰণে এটা ভাল পদক্ষেপ হৈছে। তো আপোনালোকে চৰকাৰক দিব পাৰে, তাৰ বিনিময়ত আপোনালোকক নতুন গাড়ী কিনাৰ ক্ষেত্ৰত আপোনালোকক স্পেচিয়েল ডিস্কাউণ্ট প্ৰদান কৰিব। আৰু তাৰ লগতে আৰু এষাৰ কথা জনাইছে, যদিহে আপোনালোকে ইলেক্ট্ৰনিক বাহন কিনিব বিচাৰে তেন্তে এইবাৰ ইলেক্ট্ৰনিক বাহনৰ দাম বহুতেই কমাব। কাৰণ ইলেক্ট্ৰনিক বাহনৰ দাম কিমান বেছি আপোনালোকে জানে, এখন স্কুটি যদি কিনিবলৈ যায় 1,00,000ৰ ওচৰাচৰি পৰি যায় ইলেক্ট্ৰনিক বাহন। তো সেইকাৰণে মানুহে ভাবে যে ইলেক্ট্ৰনিকখন কিনাতকৈ নৰ্মেল এখন স্কুটিয়ে কিনো, কিন্তু এইবাৰ বিত্তমন্ত্ৰীগৰাকীয়ে কৈছে যে নহয় ভাই, এইবাৰৰ পৰা ইলেক্ট্ৰনিক বাহনৰ দামবিলাক চৰকাৰৰ ফালৰ পৰা কমাই দিব, আৰু আপোনালোকে যদি ইলেক্ট্ৰনিক বাহন ল'ব বিচাৰে তেন্তে চৰকাৰৰ ফালৰ পৰা আপোনালোকক ৰাজসাহাৰ্যও প্ৰদান কৰিব। তো বন্ধু বান্ধৱীসকল, এই পাছতাই আছিলে নতুনকৈ ঘোষণা কৰা ভাল খবৰ। জানি কেনেকুৱা লাগিলে আপোনাৰ কমেণ্ট এটা কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিলোঁ, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।